মা মা, আমি কিমান দিন অভাৱত থাকিম? ভগৱানে আমাক এবাৰো মূৰ তুলি নাচায়, কিয়নো আমি ইমান দুখীয়া নে যি বিচাৰোঁ সেইটো বস্তুৱে নাপাওঁ। তথাপিও খাবৰ বাবেও মায়ে এগাল ভাতো অভাৱত থাকিব লগা হয়। মা, ময়ো যি কাম কৰিব লাগে তাকে কৰিম, কিয়নো মই বিএ পাছ কৰি ঘৰতে বহি আছোঁ। সন্মানত চাই থাকিলে লাভ নহ'ব মা, টিউচন এটাও নাপাওঁ। কিন্তু এতিয়া মই হাজিৰাকে কৰিম মা, মই এতিয়া হাজিৰাকে কৰিম। মা, আজি মই অলপ খেলিব যাওঁ, আহোঁতে ভাতিবেলা অলপ দৌৰি আহিম। অলপ দৌৰিলে গাটো ভাল হ'ব, মই দৌৰৰ প্ৰেক্টিছ কৰি আছোঁ মা। অলপ মই দৌৰি আহিম দিয়ক, অলপ দেৰি হ'ব পাৰে। তুমি সোনকালে আহিব লাগিছিলে, ইমান দেৰিকৈ কিয় আহিছা? অঁ আছে, ঘৰটো বচিব লাগে, কুকুৰটোক গা ধুৱাই দিব লাগে, পাকঘৰ বহুত নানান ধৰণৰ কাম কাজ আছে, সেইটো কথা নহয়। ইমান দেৰিকৈ আহিছা তুমি? তুমি কি কথা ক'ব আহিছা? সি আজি কাম কৰিবই পৰা নাই, পইচা লাগেই। আগতে কাম কৰোঁতে কামৰ পইচা দিছোনে নাই তোমাক? কেতিয়াবা মোৰ নিজৰে দৰমহা নহয়, তথাপি মই ধাৰ কৰি আনি তোমাক পইচা দি দিওঁ। এতিয়া যোৱা, প্ৰথমে কাম কৰাগৈ। সকলোবোৰ বস্তুৱে ভাঙা, তেন্তে ভগা বস্তুবোৰৰ পইচা কোনে দিব? এতিয়া কাম কৰি দুটা বস্তুত ভাঙিবি, আৰু পইচাও সোনকালে লাগে। তোহঁতৰ পৰা শান্তি নাই আৰু দেই। মই কুকুৰটোৰ কাৰণে মাংস আনিছো, তুমি অলপ গেছত গৰম কৰি কুকুৰটোক খাবলৈ দিবা। মা, আজি দেখোন পেক কৰি দেখোন টিফিন লৈ আহিছা, আজি ভালদৰে খাব পাম ন মা? হয় মা, আজি ভালকৈ এগাল খাব পাৰিম। মা, আমাৰ ইমান অভাৱ, দেউতাই নাই, মাটি বাৰী ধন সম্পত্তি একোৱেই নাই আমাৰ, কি যে হ'ব মা? মাত্ৰ এগাল ভাতৰ বাবে লঘোণে থাকিব লাগে, সেই ভাতগালো আমাৰ বাবে অভাৱ পৰিণত হৈছে মা, নহয়নে মা? হ'ব মা, মই খাই ল'ম, বুজিছা মা, মই এতিয়া এইটো পাকঘৰতে থৈ আহোঁগৈ, মই খাই ল'ম দিয়ক মা। মা, আপোনাক গা বিষ বুলি ক'লে ভয় লাগে, আগৰ বেমাৰটো হোৱা নাইতো, যিয়ে নহওক 50 টকাটো দিয়ক, মই ডাক্তৰৰ ওচৰৰ পৰা আহোঁগৈ দিয়ক মা। ছাৰ, মোৰ মা বৰ অসুখ, অলপ মূৰৰ বিষ হৈছে, গাৰ বিষ হৈছে, আৰু আগত অলপ লিভাৰ প্ৰব্লেম আছিলে ছাৰ, কিবা এটা ঔষধ দিয়কচোন ছাৰ। যদি তোমাৰ মাৰ গা আৰু অসুখ হৈছে, তেন্তে তুমি আহি হস্পিটেলত ভৰ্তি কৰি দিয়াহি, যোৱা। ছাৰ, হস্পিটেলত ভৰ্তি কৰিবৰ কাৰণে মোৰ হাতত পইচা নাই ছাৰ, গতিকে 50 টকা এটাহে আনিছোঁ ছাৰ, যিমানখিনি ঔষধ পায় সেইকেইটাকে দি দিয়ক, তেতিয়া লৈ যাব পাৰিম ছাৰ। তেন্তে নহ'লে তুমি ফাৰ্মাচীলৈ যোৱা, তাৰ পৰা ঔষধ লৈ যাবা তুমি। হ'ব ছাৰ, মই ফাৰ্মাচীলৈ যাওঁ, তাৰ পৰা ঔষধ লৈ যাম ছাৰ। মা, মই ঔষধ আনিছোঁ, তুমি ঔষধ খোৱা।
পঞ্চাশ টকাত মাত্ৰ ছটা টেবলেটহে দিলে, তাৰে এটা তুমি খোৱাচোন ভাল পাই যাবা। হ'ব মা, মই এতিয়া মালিকৰ ঘৰলৈ যাওঁ আৰু তুমি কোৱাৰ দৰে মই কৈ থৈ আহিমগৈ। দিয়ক মালিক দেউতা, মালিক দেউতা মোক পইচা অলপ দিয়কচোন, মই কালিলৈ কাম কৰি দিম, মোক পইচা অলপ দিয়কচোন, বৰ প্ৰয়োজন হৈছে, মোৰ মা অসুখ হৈছে, গতিকে মালিক দেউতা পইচা অলপ লাগে, অতি শীঘ্ৰে দিয়কচোন মালিক দেউতা। কাম নকৰিবি, পইচা লাগে, মই আমাৰ কুকুৰটোৰ কাৰণে মাংস আনি থৈছোঁ, তোৰ মায়ে মনে মনে এবাৰ কি গ'ল, কুকুৰটোৱে লঘোণে থাকিল, পিছতহে মই গম পাইছোঁ, এতিয়া মই পইচা দিব নোৱাৰোঁ, বুজি পাইছ? হ'ব হ'ব মালিক দেউতা, তেন্তে নহ'লে মই যাওঁগৈ। অঁ তই যাব পাৰ, যা বুজা। ঐ ৰবাচোন ৰবা, তুমি ৰবাচোন, তোমাৰ নামটো কি আছিল বোলে? মোৰ নামটো সুধিছেনে? মোৰ নামটো শংকৰ শ্ৰীবাস্তৱ, মোৰ নামটো হ'ল শংকৰ শ্ৰীবাস্তৱ। তোমাৰ নামটো মই পাইছোঁ, তোমাৰ এছ আৰ পৰীক্ষা তুমি দিয়া নাছিলা নেকি? তুমি ৰিজাল্ট দিলে, তুমি পাছ কৰিছা, বুজি পাইছানে? 12 তাৰিখে তোমাৰ এপইণ্টমেণ্ট দিব, তুমি গুচি যাবা গুৱাহাটীলৈ, হয় নেকি ভাইটি? আজি কি এছ আই পৰীক্ষা ৰিজাল্ট দিছে, হয় নেকি? বা আজি আনন্দৰ দিনৰ কথা, মই মোৰ মাক ক'বগৈ লাগিব। হ'ব দিয়া ভাইটি, থাকা থাকা, মই যাওঁ। যাওক যাওক, সোনকালে যাওক। কি বাবা আজি এছ আই পৰীক্ষা ৰিজাল্ট দিছে? অঁ বাবা, আজি এছ আই পৰীক্ষা ৰিজাল্ট দিছিলে আৰু এওঁ পাছ কৰিছে, বুজিছে বাবা? তুমিও ইণ্টাৰভিউবোৰ দিব লাগে, ইণ্টাৰভিউ নিদিয়াকৈ তুমি ঘৰতে পঢ়ি থাকা, বুজি পাইছা? ইণ্টাৰভিউ দিবা আকৌ। হ'ব দিয়ক পাপা, মই দিম দিয়ক, হ'ব দিয়ক। মা মা মা, কি হ'ল তোমাৰ? মা তুমি কিয় মা? আজি আজি মা এছ আই পৰীক্ষা ৰিজাল্ট দিছে মা, মই আজি এছ আই হ'লো মা, মা দিয়া মা, কি হৈছে তোমাৰ? মা দিয়া মা, মা আজি এই চাকৰি পোৱা খবৰটো আপোনাক দিব নোৱাৰিলোঁ মা, তুমি গোটেই জীৱনটো অভাৱতে গুচি গ'লা মা, মই আজিৰ পৰা মাটি অভাৱ অনুভৱ কৰিছোঁ মা, আজিৰ পৰা মই মাটি অভাৱ অনুভৱ কৰিছোঁ মা।